মই সেই বটাটো আজিলৈকে পোৱা নাই। সমূহত 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা, কিন্তু 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এগৰাকী পৰীক্ষাৰ্থীয়ে আজিও নামাৰে আনন্দৰাম বৰুৱা বটাৰ ধন। মৰিগাঁও জিলা শিক্ষা বিষয়া কাৰ্যালয়ৰ গাফিলতিৰ বাবে এবছৰে বঞ্চিত এগৰাকী শিক্ষাৰ্থী। জাগিৰোড শংকৰদেৱ শিক্ষা নিকেতনৰ ছাত্ৰী চিংকি ৰাণী ডেকাই চাৰিটা বিষয়ত লেটাৰ নম্বৰেৰে উত্তীৰ্ণ হৈছিল 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত। সেই অনুসৰি ছাত্ৰীগৰাকীয়ে আনন্দৰাম বৰুৱা বঁটা লাভ কৰিছিল, যদিও আজিলৈ নাপালে বঁটাৰ ধন। মই যোৱা বছৰ 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত চাৰিটা লেটাৰসহ ষ্টাৰ মাৰ্কেৰে উত্তীৰ্ণ হৈছিলোঁ। চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা আনন্দৰাম বঁটাটো মই বৰ্তমানলৈকে পোৱা নাই। বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে বেংকৰ একাউণ্ট নম্বৰ খেলি মেলি হোৱাত বঞ্চিত হ'ল ছাত্ৰীগৰাকী। পৰৱৰ্তী সময়ত মৰিগাঁও জিলা শিক্ষা বিষয়াৰ কাৰ্যালয়ত শুধৰণি কৰোৱা হয়, যদিও আজিও বঁটাৰ ধন লাভ নকৰিলে ছাত্ৰীগৰাকীয়ে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান ছাত্ৰীগৰাকীৰ। মোৰ একাউণ্টৰ লাষ্টৰ 4-6 সংখ্যাটোৰ জাগাত 0 বহুৱাই তেওঁলোকে ভুল কৰাৰ ফলত মই সেই বঁটাটো আজিলৈকে পোৱা নাই। আৰু মৰিগাঁৱৰ আই এছ অফিচত গৈ সেইটো শুদ্ধ কৰাৰ পিছতো তেওঁলোকে, তথাপি মই সেই বঁটাটো আজিলৈকে পোৱা নাই। জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মই সেই বঁটাটো আজিলৈকে পোৱা নাই। সমূহত 2024 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা, কিন্তু 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এগৰাকী পৰীক্ষাৰ্থীয়ে আজিও নামাৰে আনন্দৰাম বৰুৱা বঁটাৰ ধন। মৰিগাঁও জিলা শিক্ষা বিষয়া কাৰ্যালয়ৰ গাফিলতিৰ বাবে এবছৰে বঞ্চিত এগৰাকী শিক্ষাৰ্থী। জাগিৰোড শংকৰদেৱ শিক্ষা নিকেতনৰ ছাত্ৰী চিংকি ৰাণী ডেকাই চাৰিটা বিষয়ত লেটাৰ নম্বৰেৰে উত্তীৰ্ণ হৈছিল 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত। সেই অনুসৰি ছাত্ৰীগৰাকীয়ে আনন্দৰাম বৰুৱা বঁটা লাভ কৰিছিল, যদিও আজিলৈ নাপালে বঁটাৰ ধন। মই যোৱা বছৰ 2023 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত চাৰিটা লেটাৰসহ ষ্টাৰ মাৰ্কেৰে উত্তীৰ্ণ হৈছিলোঁ। চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা আনন্দৰাম বঁটাটো মই বৰ্তমানলৈকে পোৱা নাই। বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে বেংকৰ একাউণ্ট নম্বৰ খেলি মেলি হোৱাত বঞ্চিত হ'ল ছাত্ৰীগৰাকী। পৰৱৰ্তী সময়ত মৰিগাঁও জিলা শিক্ষা বিষয়াৰ কাৰ্যালয়ত শুধৰণি কৰোৱা হয়, যদিও আজিও বঁটাৰ ধন লাভ নকৰিলে ছাত্ৰীগৰাকীয়ে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান ছাত্ৰীগৰাকীৰ। মোৰ একাউণ্টৰ লাষ্টৰ 4-6 সংখ্যাটোৰ জাগাত 0 বহুৱাই তেওঁলোকে ভুল কৰাৰ ফলত মই সেই বঁটাটো আজিলৈকে পোৱা নাই। আৰু মৰিগাঁৱৰ আই এছ অফিচত গৈ সেইটো শুদ্ধ কৰাৰ পিছতো তেওঁলোকে, তথাপি মই সেই বঁটাটো আজিলৈকে পোৱা নাই। জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।